নমস্কাৰ, নিউজ নাৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। যোৰহাটৰ জয়া ভৱনৰ প্ৰাংগণত উলহ মালহেৰে উদযাপন কৰা হয় কেন্দ্ৰীয় মেডাম মেফি। নিউজ নাৰ এক ৰিপৰ্ট। টাই আহোম সংস্কৃতি সংৰক্ষণ আৰু শিক্ষা বিকাশ সমিতিৰ উদ্যোগত টাই আহোমসকলৰ পবিত্ৰ উৎসৱ মেডাম মেফিত অতি আড়ম্বরপূর্ণভাৱে যোৰহাটৰ জয়া ভৱন প্ৰাংগণত উদযাপন কৰা হয়। পুৱা দেওঘৰত বন্তি প্ৰজ্বলনৰ পিছতেই এক আকৰ্ষণীয় শোভাযাত্ৰাৰ বিপৰীত উদযাপন সমিতিৰ সভাপতি জ্যোতিপ্ৰসাদ বুঢ়াগোহাঁইৰ সভাপতিত্বত দুপৰীয়া অনুষ্ঠিত মুকলি সভাত মুখ্য অতিথি হিচাপে অসম চৰকাৰৰ প্ৰাক্তন মহাধিবক্তা ৰমেশ বৰপাত্ৰ গোহাঁই আৰু নিৰ্দিষ্ট বক্তা হিচাপে অসম মহিলা বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপক ডঃ সূৰ্য কুমাৰ চেতিয়াই গধুৰ আৰু হাৱলীৰ বক্তব্য দাঙি ধৰাৰ লগতে বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াও অংশগ্ৰহণ কৰি জাতিগত চিন্তা চেতনাৰে সকলোকে আগবাঢ়ি যাবলৈ আহ্বান জনায়। মুকলি সভাতে নাং ইন্দ্ৰাণী গগৈ সম্পাদিত আটকধুনীয়া স্মৃতিগ্ৰন্থ জান চাই হৈ উন্মোচন কৰে অসম পৌৰ বঁটাপ্ৰাপক ডাক্তৰ পক্ষীধৰ ফুকনে। অতি গাম্ভীৰ্যপূৰ্ণ সভাখনিত টাইচাবৰ বিশেষ আজীৱন সদস্য দিলীপ কুমাৰ নেওগ আৰু টাইচাবৰ আজীৱন সদস্য ৰমেন চেতিয়াক বিশেষভাৱে সম্বৰ্ধনা জনায় আয়োজক কমিটিয়ে। 2024 চনৰ 31 জানুৱাৰী আজি মেডাম মেফি উৎসৱৰ লগত সংগতি ৰাখি বিগত বছৰৰ দৰে এই আৰু 30 সংখ্যক মেডাম মেফি যিখন আলোচনী জান চাই সেইখন আজি প্ৰকাশ হ'ল আমাৰ এই সম্পাদনাত। 1984 চনৰ পৰা স্থাপিত হোৱা এই বৃহৎ অনুষ্ঠান জয়া ভৱনৰ পৰম্পৰা চলি আহিছে। সেই কাৰ্য উদ্দেশ্য ৰাখি আজি স্মৃতিগ্ৰন্থখনৰ সভাপতি ডক্টৰ বিমলা প্ৰসাদ বৰুৱা, উপসভাপতি জীৱকান্ত আৰান্ধৰা, আলোক নাৰায়ণ সিং, সম্পাদক আমি আৰু সহ সম্পাদক কুলীন বুঢ়াগোহাঁই, প্ৰণৱ বৰপাত্ৰ গোহাঁই, ঘনশ্যাম গগৈ এই তিনিজন আৰু সদস্য ৰজনীকান্থা চেতিয়া, পলনী বৰুৱা বৰপাত্ৰ গোহাঁই, দীপাংকৰ বুঢ়াগোহাঁই, অনন্ত বৰুৱা, সুব্ৰত পাৰ্থিৱ বৰা আৰু দিগন্ত বুঢ়াগোহাঁই, এইখিনি জিতেন্দ্ৰনাথ বৰা এই সদস্যখিনিক লৈ আমি এই গ্ৰন্থখন আজি সকলোৱে সম্পাদন কৰিছোঁ বুলি আমাৰ অনুভৱ হৈছে। এইখিনি ৰাইজৰ বিচাৰ্য বিষয় আপোনালোকে কেনে পাব নাজানো। ইয়াত আমাৰ 42টামান প্ৰবন্ধ জড়িত হৈ আছে। আহোম সংস্কৃতিৰ জাতীয় ঐক্য সাধনাৰে সংগতি ৰাখি আমি এই উদ্দেশ্য আগত ৰাখি এই সংস্কৃতিৰ গ্ৰন্থখন তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াকে মই ধন্যবাদ।